আজিৰ দিনটো ষ্টাৰ্ট হৈছে মৰাণৰ শংকৰ হোটেলত একাপ চাহ আৰু ৰসমলাই থুচি মই ওলালো ডিব্ৰুগড়লৈ বুলি ফুৰিবলৈ নহয়ও অলপ ইউনিভাৰ্চিটিৰ কামতহে মা মৰাণতে ৰৈ দিলে নিজৰ হোম টাউন নহয় জানো অকলে অকলে চিঞৰি চিঞৰি গান গাই গাই মই ইউনিভাৰ্চিটি পালোগৈ পিছে কোনোবা ইউনিভাৰ্চিটিৰ পৰা চাই আছা যদি ক'বাচোন এইখন ফুটব্ৰিজ ইউজ কৰিছানে নাই বাৰু ৰাস্তা পাৰ হ'বলৈ দেখিবলৈ কিন্তু ধুনীয়া লাগিছে ব্ৰিজখনত লিফ্ট আছে বুলি শুনিছোঁ লাইফত এবাৰ লিফ্টৰ গোটেই বাটনকেইটা দবাই চাবলৈ বৰ মন আছে অ' ইউনিট কিবা কাৰাটে কম্পিটিশ্যন হৈ আছে কাৰাটে মই নাজানো বাট সৰুতে লোকেল কুম্ফু মুভিখন চাই অলপ কুম্ফু শিকিছিলোঁ কিন্তু যোৰহাটৰ আণ্ডাৰ টিন তেনেকেইটো হৈছিলো পিছে আজি চানডে চ' অফিচ বন্ধ কামৰ ডকুমেণ্টখিনি বন্ধুৰ হাতত দি থৈ যাম ওলা বাৰ এটাত সি বা তাই কাম ফেৰা কৰি থব ভিতৰলৈ সোমাই চিধা গাৰ্লছ হোষ্টেল পালোগৈ ধেত ৰব ৰব ভুল ধাৰণাটো কিয় মনলৈ আনে বাৰু মোৰ মা ডিব্ৰুগড় বিশ্ববিদ্যালয়তে অৰ্থনীতি বিভাগত পঢ়িছিল সদায় কয় ইউনিখন এবাৰ চাই আহিবি ভালকৈ লগতে মই থকা হোষ্টেলখনো নলিনীবালা দেৱী ইয়াতে মা আছিল হেনো ডি ইউত মই পঢ়া নাছিলো যদিও যোচাগত চাহ একাপ খোৱা কিন্তু এতিয়াও মনত আছে গাড়ীখন পাৰ্ক কৰি লৈ নাহৰৰ দেশত এখোজ দি যাওঁ বুলি ভাবিলো ফুল ফুলাৰ সময়ত কিন্তু ইয়াৰ বিউটি এটা বেলেগেই লেভেলৰ হয় পূৰ্ণয়ে চাংমালৈ মই 2019 চনতে আহিছিলো মোৰ নমুনা জীৱনৰ আৰম্ভণি প্ৰথম ডিউটেটো হৈছিল এহ নমুনা মানে মডেল আকৌ মোৰ কি ভাগ্য আজি পেলিকান এটাই গছৰ ওপৰতে বহি চাই আছে হয়তো সি চিনি পাইছে আগতে অহা সকলো বস্তুৱে মোক দুটাকৈ দৰকাৰ হয় এটা বস্তুৰে পেট নভৰে এইটো অভ্যাস পিছে মোৰ এক্সৰ পৰাই লাগিলে দুটাকৈ কল্ড ড্ৰিংকছ খাই ডিউ কেম্পাছত এক পাক ঘূৰি আমি খাবলৈ বুলি আহিলোঁ পিছে ট্ৰিটটো বেলেগৰ আছিলে সেইকাৰণে বাটাৰ চিকেন আৰু পৰ্ক ড্ৰাই ফ্ৰাই দুয়োটাই অৰ্ডাৰ দিলোঁ খুব বেছি পেটহে বেয়া হ'ব আৰুনো কি ডিব্ৰুগড় আহিলোঁ যেতিয়া জুডিঅ'টো সোমামেই জুডিঅ' যদি কোনোবাই চিনি নাপায় ইয়াত কাপোৰ বহুত সস্তাত পায় কিন্তু ইয়াৰ এটাই প্ৰব্লেম ইয়াৰ পৰা যদি আপুনি কিবা কিনি ৰাস্তাত পিন্ধি ঘূৰি ফুৰে আৰু 10টা মানুহেও সেই একেটাই পিন্ধি ৰাস্তাত ঘূৰি ফুৰা দেখা পাব পিছে মোৰনো কি আহে যায় ষষ্ঠী মষ্টিৰ কাৰণে মই সদায় ৰেডি বাৰ্থডেও আহি আছে নহয় নিজকে চাৰ্ট দুটা গিফ্ট কৰি দিওঁ আৰু ভিডিঅ'টো আপলোড দিয়া পাছতহে মাৰ পৰা গালিকেইটা খাম আজিকালি একো লুকুৱাবই নোৱাৰোঁ নহয় এয়াই জীৱন আৰু ডিটিপিত অলপমান ইফাল ইফাল কৰি বাটাৰ চিকেন আৰু পৰ্ক ড্ৰাই ফ্ৰাই কেলৰিখিনি বাৰ্ণ কৰি লাহেকৈ ঘৰলৈ বুলি উভতিলোঁ আন এটা ভিডিঅ'লৈ মই আকৌ আহিম বাই ট্ৰিটটো পিছে বেলেগৰ আছিল সেইকাৰণে বাটাৰ চিকেন আৰু পৰ্ক ড্ৰাই ফ্ৰাই ট্ৰিটটো পিছে বেলেগৰ আছিল সেইকাৰণে বাটাৰ চিকেন আৰু পৰ্ক ড্ৰাই ফ্ৰাই ট্ৰিটটো পিছে বেলেগৰ আছিল সেইকাৰণে বাটাৰ চিকেন আৰু পৰ্ক ড্ৰাই ফ্ৰাই ট্ৰিটটো পিছে বেলেগৰ আছিল সেইকাৰণে বাটাৰ চিকেন আৰু পৰ্ক ড্ৰাই ফ্ৰাই